প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনতে নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি তিলপিঠাৰ ৰেচিপিটো আগবঢ়াইছোঁ। তিলপিঠা এয়া দুই ধৰণে বনাইছিলোঁ, ক'লা বৰা চাউলৰো বনাইছিলোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব। তেতিয়াহ'লে দেৰি নকৰি বলক আজি ৰেচিপিটো আমি আৰম্ভ কৰোঁ। তিলপিঠা বনাবৰ কাৰণে বৰা চাউলখিনি 3 ঘণ্টাৰ কাৰণে পানীত তিয়াই ৰাখিছিলোঁ আৰু এতিয়া এনেদৰে খৰাহি এটাত টুকি তাৰপিছতে খুন্দি ল'ম। পানীখিনি একেবাৰে শুকুৱাই পেলাব নালাগে, চাউলখিনিত অলপ অলপ পানীৰ ভাৱটো থাকিব লাগে, তেতিয়াহে তিলপিঠাকেইটা ধুনীয়াকৈ উঠে। এয়া মিক্সিৰ সৰু বাতিটোত এনেদৰে গুড়া কৰি লৈছোঁ আৰু তাৰপিছতে চালনীত চালি ল'ম। তিলপিঠাৰ কাৰণে পিঠাগুড়িখিনি ঢেঁকীত খুন্দিবলৈ পালে বেছি ভাল হয়, কিন্তু এতিয়া ঢেঁকীৰ ব্যৱস্থা নাই কাৰণে মিক্সিতে খুন্দিছোঁ আৰু যিখন চালনীত চালিব চাব যাতে খুব ঘন হয়। এইদৰে পিঠাগুড়িখিনি চালি লৈ আলসুৱা হাতেৰে এনেদৰে কৰি থ'ব, তেতিয়া পিঠাগুড়িখিনি শুকাই নাযায় বা তাত হাৱা নোসোমায়। কিন্তু বহুত জোৰেৰে হেঁচি দিব নালাগে, একেবাৰে ওপৰে ওপৰে কৰিছোঁ। এইদৰে মই গোটেই চাউলখিনি খুন্দি ল'ম। আনফালে পিঠাৰ পুৰৰ কাৰণে মই এবাটি তিল শুকান কেৰাহী এখনত অকণমান ভাজি লৈছিলোঁ, তাৰপিছতে মিক্সিত খুন্দি ল'ম। এয়া তিলখিনি গুড়ি কৰি ল'লোঁ। ইয়াৰ পিছতে এটুকুৰা গুড় এইদৰে পাতল পাতলকৈ কাটি লৈছোঁ। এতিয়া কাটি লোৱা গুড়খিনিত গুড়ি কৰি লোৱা তিলখিনি মিক্স কৰি দিছোঁ। গোটেইখিনি হাতেৰে ভালকৈ মিহলাই পেলাব। এতিয়া আমি পিঠাখিনি বনাই ল'ম। তিলপিঠা বনাবৰ কাৰণে মই এই ধৰণৰ এখন লোহাৰৰ টাৱা গৰম হ'বলৈ দিছোঁ আৰু টাৱাখনত যাতে অকণমানো তেল লাগি নাথাকে সেইটো মন কৰিব, খুব ভালদৰে ধুই ল'ব। লগতে যিখন কাপোৰ ব্যৱহাৰ কৰিব মোহাৰিবৰ কাৰণে সেই কাপোৰখনতো তেল লাগি থাকিব নালাগে, তেতিয়াও কেতিয়াবা তিলপিঠা নুঠে। সেইকাৰণে মই কাগজ এখনকে লৈছোঁ মোহাৰিবৰ কাৰণে। এতিয়া এনেদৰে মই পিঠাখিনি বনাই যাম। এয়া মই এটা পিঠা বনাই দেখাইছোঁ। পিঠাকেইটা বনাবৰ সময়ত গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু আপোনাৰ যিদৰে সুবিধা হয় তেনেদৰে পিঠাকেইটা বনাব। মই এনেদৰে বনাই বেছি ভাল পাওঁ হেতাখনেৰে, সেইকাৰণে তেনেদৰে বনাইছোঁ। আৰু প্ৰত্যেকটো পিঠা বনোৱাৰ পিছত এনেদৰে চফা কৰি কৰি ল'ব। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। এইদৰে অকণমান পিঠাগুড়ি টাৱাখনত দি একেবাৰে আলসুৱাকৈ বহলাই দিছোঁ আৰু মাজত তিলগুড়ৰ মিশ্ৰণখিনি দি লৈ যেতিয়া ছাইডবোৰ অকণমান উঠি আহিছে তেতিয়া পকাই দিছোঁ। এইদৰে দুটা হাতেৰেও পকাব পাৰে, মুঠতে নিজৰ সুবিধামতে কৰি ল'ব। আৰু ছাইডত এইদৰে ৰাখি গৈছোঁ যাতে অলপ মচমচীয়া হয়, তাৰপিছতে কাষত ৰাখি থ'ম কাৰণ তেতিয়া পিঠাকেইটা বেছিদিন ভাল হৈ থাকে। এয়া এনেদৰে গোটেই পিঠাখিনি মই বনাই ল'ম আৰু মাজে মাজে জুইটো বহাই লৈ তাৱাখন অকণমান গৰম কৰি কৰি ল'ব, তেতিয়া পিঠাকেইটা ধুনীয়াকৈ উঠে। এয়া এনেদৰে মই গোটেই পিঠাখিনি বনাই ল'ম, আপোনালোকে চাই থাকক। এইবাৰ চাওঁ আহক ক'লা বৰা চাউলৰ পিঠাগুড়িখিনি কেনেদৰে খুন্দিব। ক'লা বৰা চাউলখিনি কোমলিবলৈ অলপ বেছি সময় লাগে ইটো বৰা চাউলতকৈ, সেইকাৰণে গোটেই ৰাতিটোৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এনেই 6 ঘণ্টামান তিয়ালেও হয়। তাৰপিছতে ৰাতিপুৱা এনেদৰে খৰাহি এটাত টুকি লৈছোঁ। ইয়াৰ পানীখিনি যাতে আঁতৰি যায় কিন্তু একেবাৰে শুকুৱাই পেলাব নালাগে, তেতিয়া তিলপিঠাবোৰ উঠাবলৈ অলপ দিগদাৰ হয়।
বেছিকৈ যদি চাউলখিনি শুকাই যায় অকণমান পানী ভাগটো যেতিয়া থাকিব তেতিয়া মিক্সিতে এনেদৰে খুন্দি লৈছোঁ আৰু ইয়া চালনিৰে চালি লৈছোঁ অলপ অলপ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যেতিয়া পিঠাগুড়িখিনি চালি হ'ব ইয়া এনেদৰে আলসুৱা হাতেৰে এইদৰে হেঁচি থ'ব কিন্তু বহুত জোৰেৰে হেঁচিব নালাগে তেতিয়া পিঠাগুড়িখিনি শুকাই নাযায় বা হাৱা নুসুমায় অন্য পিঠা বনাবৰ কাৰণে ইমান প্ৰব্লেম নহয় কিন্তু তিলপিঠা উঠাবলৈ অলপমান দিগদাৰ হয় যিহেতু সেইকাৰণে এনেদৰে থৈ দিব আৰু যদি কেতিয়াবা বেছি শুকাই যায় চাউলবোৰ তেতিয়াও তিলপিঠা নুঠে তেতিয়া আপোনালোকে ৰুমাল নাইবা গামোচা এখন তিয়াই লৈ এইদৰে পিঠাগুড়িখিনিৰ ওপৰত দি থ'ব কেইটামান পিঠা বনাই আপোনালোকক দেখুৱাইছোঁ এয়া তাৱাখন ভালদৰে গৰম কৰি লৈছোঁ এতিয়া গেছৰ ফ্লেমটো ল' কৰি এয়া পিঠাকেইটা বনাই লৈছোঁ অলপ এনেদৰে দি হেতাখনেৰে আলু হোৱাকৈ বহলাই দিছোঁ খুব জোৰেৰে কৰিব নালাগে তিলপিঠা বনাওঁতে আলু হোৱা হাতেৰে কামখিনি কৰিব লাগে তেতিয়াহে ধুনীয়াকৈ উঠিব আৰু মাজত তিলগুড়ৰ মিশ্ৰণখিনি দি যেতিয়া ছাইডবোৰ উঠি আহিব তেতিয়া এনেদৰে ভাজ কৰি দিব মাজে মাজে তাৱাখন গৰম কৰি ল'ব আৰু প্ৰত্যেকটো পিঠা বনোৱাৰ পিছত যিখিনি পিঠাগুড়ি পৰি থাকে সেইবোৰ চাফা কৰি ল'ব এই চাউলবিধৰ তিলপিঠা বুলিয়ে নহয় যিকোনো পিঠা খাবলৈ খুবেই ভাল লাগে আৰু আগতে মই কেকৰ ৰেচিপি এটাও দিছিলোঁ যদি আপুনি চোৱা নাই ওপৰৰ আই বটনটো ক্লিক কৰিলেই পাব এনেদৰে গোটেই পিঠাকেইটা বনাই ল'ম এনেদৰে মই কেইটামান পিঠা আপোনালোকক বনাই দেখুৱালোঁ আৰু এই চাউলটোৰ ডিঙৰিকেইটাও কিন্তু আপুনি পিঠা উঠাব পাৰে এয়া মই এটা পিঠা আপোনালোকক বনাই দেখুৱাইছোঁ দেখিবলৈ অকণমান খহটা নিচিনা লাগে কিন্তু পিঠাটো ভাগি নাযায় খুব ধুনীয়াকৈ উঠে এয়া দেখিছে এইদৰে মই গোটেই পিঠাখিনি বনাই ল'লোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব মোৰ ৰেচিপিবিলাক চাই যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো টিপি থ'ব তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।